আমার রয়্যাল গ্লোবাল ইউনিভার্সিটি চাব পাৰিছে, পিছত প্ৰিপেয়াৰ কৰি আছে। এই সন্মুখত পিছফালে যিটো মানে গেট দেখা গৈ আছে, সম্পূৰ্ণ বাঁহেৰে নিৰ্মিত গেট বনাই আছে, কাৰণ কনভেকেশ্যন আছে। তো চাই থাকক আজি কি হৈ আছে, প্ৰগ্ৰাম মানে হোৱাৰ বাবে প্ৰিপেয়াৰ কৰি আছে। পিছফালে এনেকৈ সজাই আছে আমাৰ ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি, এনেকৈ ডেকৰেশ্যন কৰি আছে। ডেকৰেশ্যনৰ মাজত ক'বলৈ গ'লে সম্পূৰ্ণ বাঁহেৰে নিৰ্মিত চব বস্তু কৰিব বিচাৰি আছে, গেটৰ পৰা ষ্টাৰ্ট কৰি চব বস্তু বাঁহেৰে নিৰ্মিত। কাৰণ এইখন কলেজত বহুত নানান ধৰণৰ কালচাৰৰ নানান জাতি উপজাতিয়ে পঢ়ি আছে। আপোনালোকক দেখাব বিচাৰি আছোঁ, ইফালে চাওক, ইফালে মানে কাম কৰি আছে, দিনে ৰাতিয়ে কাম কৰি থাকে, দিনে ৰাতিয়ে কৰি থাকে, এনেকুৱা ডেকৰেশ্যন চলাই আছে। সম্পূৰ্ণ গেট বাঁহেৰে নিৰ্মিত, সম্পূৰ্ণ গেট বাঁহেৰে নিৰ্মিত, এইবিলাক কালাৰ কৰি আছে বাঁহত। সম্পূৰ্ণ চাব পাৰিলে সম্পূৰ্ণ বাঁহেৰে নিৰ্মিত এই গেটখন, আৰু আজি জাষ্ট খালি সজাই আছে, কালিৰ পৰা দেখা যাব কি হয়। এনেকৈ ডেকৰেশ্যন কৰিয়ে থাকে। ৰয়েল মানে আৰু কিবা নতুনত্ব, ৰয়েল মানেই হ'ল নতুনত্ব। ৰয়েলত বহুত আনন্দ পাই আছোঁ, বহুত ভাল লাগি আছে। এনেকৈ সজাই আছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি, আৰু আমি উপভোগ কৰি আছোঁ ইয়াৰে প্ৰগ্ৰামবোৰ। ৰয়েলক ধন্যবাদ জ্ঞাপন কৰিছোঁ, ইমান নতুনত্ব নতুনত্ব বস্তুবিলাক আমাৰ ইয়াত দেখুৱাৰ কাৰণে। গতিকে মই এতিয়া কলেজ এতিয়া ছুটি হ'ল, কলেজ ছুটি হোৱাৰ পিছত চাওঁ যে ইয়াতে ৰিহাৰ্চেল কিবাকিবি হৈ আছে কালিৰ বাবে। কালি ৰাঘৱ চৈতন্য আহিব, ছিংগাৰ ৰাঘৱ চৈতন্য ইয়াতে আহিব। কনভেকেশ্যনৰ দিনটো হ'ব 11 নৱেম্বৰ, আৰু ছিংগাৰ ৰাঘৱ চৈতন্য আহিব 10 নৱেম্বৰ। আৰু এই যিটো পেণ্ডেল দেখা পাইছে, ষ্টেজ দেখা পাইছে, এইটো কনভেকেশ্যনৰ কাৰণে ৰেডি কৰা হৈছে। সেই কনভেকেশ্যনৰ দিনা 11 তাৰিখৰ কনভেকেশ্যনৰ দিনা উপস্থিত থাকিব আমাৰ অসমৰ অতি মৰমৰ মামা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, আৰু শিক্ষামন্ত্ৰী ডক্টৰ ৰণেশ পেগু, আৰু লগতে থাকিব গণ্যমান্য ব্যক্তি। 11 নৱেম্বৰত হ'ব কনভেকেশ্যন, আৰু 10 নৱেম্বৰত হ'ব এটা সৰু প্ৰগ্ৰাম য'ত উপস্থিত থাকিব ৰাঘৱ চৈতন্য সিংহা, আৰু তাতে নৃত্য প্ৰদৰ্শন কৰিব। তাৰ বাবে প্ৰিপেয়াৰ কৰি আছে নানান ধৰণৰ জাতি উপজাতি। ৰয়েল গ্লোবেল ইউনিভাৰ্চিটিত বহুত বস্তু দেখা পাব আপুনি, বহুত বস্তু দেখা পাব আপুনি ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি চাই আছে পিছফালে। আৰু তাতে কি হৈ আছে মানে প্ৰিপেয়াৰ কৰি আছে ৰাঘৱ চৈতন্য, কালি অহাকালি আহিব 10 নৱেম্বৰ, আৰু তাৰ বাবে প্ৰিপাৰেশ্যন হৈ আছে ইয়াতে টি ব্লকৰ সন্মুখত। চাই থাকক। আমি
Thank you.